Hello friends, welcome to my channel Job Seekers Assam. ফ্ৰেণ্ডছ মোৰ আজিৰ ভিডিঅ' যিখন টপিকৰ ওপৰত সেইখন টপিকৰ বিষয়ে মোৰ বহুত ছাবস্ক্ৰাইবাৰে মোক ৰিকুৱেষ্ট কৰি আছিলে এইখন টপিকৰ এটা ভিডিঅ' বনাবলৈ মই মোৰ চেনেলত মাইগ্ৰেশ্যন চাৰ্টিফিকেট কাৰণে এপ্লাই কেনেকৈ কৰিব পাৰে অৰিজিনেল পাছ চাৰ্টিফিকেট কাৰণে এপ্লাই কেনেকৈ কৰিব পাৰে বিভিন্ন ইউনিভাৰ্চিটিৰ পৰা তাৰপাছত চেণ্টাৰ চেঞ্জৰ কাৰণে যেনেকৈ কে হেণ্ডিকৰ যদি আপুনি আণ্ডাৰ কিবা যদি আপুনি কোৰ্ছ কৰি আছে তাত আপুনি চেণ্টাৰ কেনেকৈ চেঞ্জ কৰিব এক্সাম চেণ্টাৰ কেনেকৈ চেঞ্জ কৰিব ষ্টাডি চেণ্টাৰ কেনেকৈ চেঞ্জ কৰিব পাৰে এনেকৈ বহুত ধৰণৰ চাৰ্টিফিকেট ৰিলেটেড মই ভিডিঅ' বনাই ৰাখিছোঁ চ' ৰিকুৱেষ্ট আছিলে যে মই যাতে হায়াৰ ছেকেণ্ডেৰী চাৰ্টিফিকেটত পাছ চাৰ্টিফিকেটত কিবা মিষ্টেক থাকিলে সেইটো কেনেকৈ কাৰেকশ্যন কৰিব পাৰি ইয়াৰ ওপৰত ভিডিঅ' বনাবৰ কাৰণে বহুতে মোক ৰিকুৱেষ্ট কৰি আছিল ত' এইখন টপিকৰ ওপৰত ভিডিঅ' বনাবলৈ অলপ লেট হৈ গৈছে কাৰণ ইনফৰমেশ্যন কালেক্ট কৰিব অলপমান সময় লাগে কাৰণ মই ইনফৰমেশ্যন কালেক্ট কৰি আছিলোঁ যে হায়াৰ ছেকেণ্ডেৰীৰ কিবা পাছ চাৰ্টিফিকেট যদি আপুনি কিবা কাৰেকশ্যন কৰিব বিচাৰে এইটো অনলাইন কৰিব পাৰে নে নাই অনলাইন হ'লে আজিকালি সুবিধা হয় বহুত ভাল হয় চ' অনলাইনৰ সুবিধা আছে নে নাই এইটো কাৰণে মই খবৰ লগাই আছিলোঁ মই যিমান ইনফৰমেশ্যন ল'ব পাৰিলোঁ অনলাইনৰ এতিয়ালৈকে কোনো সুবিধা নাই হাই ছেকেণ্ডেৰী যদি আপুনি পাছ চাৰ্টিফিকেট কিবা কাৰেকশ্যন কৰিব বিচাৰে বাকী কেইটামান অনলাইনৰ সুবিধা আছে আসাম হাই ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ পৰা যদি আপুনি কিবা অনলাইনত কেইটামান যেনে ৰেজিষ্ট্ৰেশ্যন আৰু মাৰ্কশ্বিট এইবিলাক ডাউনলোড কৰিব বিচাৰে এই কেইটামান সুবিধা লাহে লাহে আহি আছে চ' মই যিমান খবৰ পালোঁ আৰু ইনফৰমেশ্যন মতে মানে মাহৰ ভিতৰত অনলাইনত কাৰেকশ্যন কৰাৰ সুবিধাটো আহি যাব কিন্তু এতিয়ালৈকে আপুনি যদি কিবা কাৰেকশ্যন কৰিব বিচাৰে এতিয়া তেনেহ'লে আপোনাৰ অফলাইনৰ জৰিয়তে কৰিব লাগিব তো মই আকৌ এবাৰ কৈ আছোঁ আপোনাৰ যদি হায়াৰ ছেকেণ্ডেৰী পাছ চাৰ্টিফিকেটত কিবা যদি কাৰেকশ্যন কৰিব বিচাৰে কিবা ভুল আছে তেনেহ'লে আপোনাৰ অফলাইনৰ জৰিয়তে কৰিব লাগিব চ' ইয়াৰ কাৰণে আপোনাৰ এটা প্ৰপাৰ প্ৰচেছ ফ'ল' কৰিব লাগিব প্ৰচেছটো কি মই এটা আপোনাক এক্সপ্লেইন কৰি যাম ভিডিঅ' সম্পূৰ্ণ চাব ফ্ৰেণ্ডছ বন্ধুসকল আপুনি যদি হায়াৰ ছেকেণ্ডেৰীৰ পাছ চাৰ্টিফিকেটত কিবা কাৰেকশ্যন কৰিব বিচাৰে তেনেহ'লে আপোনাক কি কৰিব লাগিব তো ইয়াৰ দুটা ছিটুৱেশ্যন আছে ছিটুৱেশ্যন 1 যদিহে আপোনাৰ হায়াৰ ছেকেণ্ডেৰীৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড আছে সেইখনত যদি শুদ্ধ আছে চ' মই আকৌ এবাৰ ৰিপিট কৰি আছোঁ আপোনাৰ যদি হায়াৰ ছেকেণ্ডেৰীৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড যিটো আছে ইয়াত যদি কাৰেক্ট আছে আৰু পাছ চাৰ্টিফিকেটত ভুল আছে তেনেহ'লে ছিটুৱেশ্যন 1ত আপোনাক কি কৰিব লাগিব এনে অৱস্থাত ছিটুৱেশ্যন 1 বুলি এইটো কাৰণে মই কৈ আছোঁ এনে অৱস্থাত আপোনাৰ শুদ্ধ হৈ থকা ৰেজিষ্ট্ৰেশ্যন কাৰ্ডটো জৰিয়তে আপুনি আপোনাৰ পাছ চাৰ্টিফিকেটটো আপুনি কাৰেক্ট কৰিব পাৰিব চ' ইয়াৰ কাৰণে প্ৰচেছটো কি আপোনাৰ প্ৰথমতে ৰেজিষ্ট্ৰেশ্যন কাৰ্ডটো লৈ গৈ লগতে ফৰ্মেট থাকিব আপুনি কলেজৰ পৰা ইনষ্টিটিউশ্যনৰ পৰা আৰু নহ'লে আসাম হায়াৰ ছেকেণ্ডেৰী কাউন্সিলৰ পৰা আপুনি ফৰ্মেটটো লৈ ল'ব ফৰ্মেটটো লৈ ফিল আপ কৰি আপোনাৰ লগতে যিটো হায়াৰ ছেকেণ্ডেৰী ৰেজিষ্ট্ৰেশ্যন কাৰ্ডটো আছে ইয়াৰ ফটোকপি বনাই তাৰ লগতে যদি কিবা ৰিকুৱাৰ্ড ডকুমেণ্ট থাকে এইবিলাক আৰু লগত যদি ফি থাকে মই ফিটো এতিয়ালৈকে মই প্ৰপাৰ ইনফৰ্ম পোৱা নাই যে আপডেটেড ফিটো কিমান হ'ব এতিয়ালৈকে কিমান ফিটো হ'ব নাই ফি একচেপ্টেড হ'ব সেই ফি নাথাকিবও পাৰে আপুনি জাষ্ট কলেজত নহ'লে আপোনাৰ ইনষ্টিটিউশ্যন বা স্কুল আৰু নহ'লে কাউন্সিলত গৈ আপুনি খবৰ কৰিলে ফিটো আপুনি জানিব পাৰিব এতিয়া কাৰেণ্টলি কিমান ফি লৈ আছে আৰু নাথাকিবও পাৰে চ' সেইখন গোটেই প্ৰচেছটো আপুনি এনেকুৱা আপুনি জমা দি দিব কাউন্সিলত গৈ আৰু নহ'লে আপোনাৰ কলেজত গৈ আপোনাৰ যদি শুদ্ধ আছে হায়াৰ ছেকেণ্ডেৰী ৰেজিষ্ট্ৰেশ্যন কাৰ্ডটো সেইটোৰ ফটোকপি বনাই লগতে ফৰ্মেট দি আপোনাৰ এই কাৰণ সেইটো শুদ্ধ থাকিলে ইয়াৰ বেচিছত ইয়াৰ ভিত্তিত আপোনাৰ পাছ চাৰ্টিফিকেটটো কাৰেকশ্যনে আহিব এতিয়া ছিটুৱেশ্যন 2 ভাবক আপোনাৰ হায়াৰ ছেকেণ্ডেৰী ৰেজিষ্ট্ৰেশ্যন কাৰ্ড যিটো আছে তাতো মিষ্টেক আছে সেইটো কাৰণে পাছ চাৰ্টিফিকেটৰ মিষ্টেক হৈ আহিছে তাৰ কাৰণে ছিটুৱেশ্যন 2ত আপোনাৰ কি কৰিব লাগিব প্ৰথমতে আপোনাৰ হায়াৰ ছেকেণ্ডেৰী কাৰ্ডটো কাৰেকশ্যন কৰিব লাগিব হায়াৰ ছেকেণ্ডেৰী যিটো কাৰেকশ্যন কাৰ্ড দিলে সেইটো কাৰেকশ্যন কৰিবৰ কাৰণে প্ৰপাৰ প্ৰচেছত যাব লাগিব আপুনি কাউন্সিলত গৈ কলেজত গৈ নহ'লে আপোনাৰ স্কুলত গৈ তাৰ খবৰ ল'ব তাৰ পৰা ফৰ্মেট ফিল আপ কৰি একেই পদ্ধতিত আপুনি ফি যদি তেওঁলোকে বিচাৰে তেনেহ'লে ফি যদি থাকে তেতিয়াহ'লে ফি আৰু যদি কিবা বেলেগ ডকুমেণ্ট বিচাৰে এইটো কেতিয়াবা চেঞ্জ হৈ থাকে এইবিলাক ফৰ্মেলিটিটো চ' এইটো জমা দি আপোনাক কাৰেকশ্যন কৰাটো বাধ্যতামূলক আপোনাৰ হায়াৰ ছেকেণ্ডেৰী কাৰ্ডত মিষ্টেক থাকিলে তাৰপাছত লগে লগে হায়াৰ ছেকেণ্ডেৰী ৰেজিষ্ট্ৰেশ্যন কাৰ্ড যেতিয়া কাৰেকশ্যন হৈ যাব অট'মেটিকেলি আপোনাৰ এডমিটো কাৰেকশ্যন হৈ আহি যাব চ' ৰেজিষ্ট্ৰেশ্যন কাৰ্ডটো আপোনাৰ কাৰেকশ্যন কৰাটো মেণ্ডেটৰী আৰু যদি ৰেজিষ্ট্ৰেশ্যন কাৰ্ড কাৰেকশ্যন হৈ যায় অট'মেটিকেলি আপোনাৰ এডমিট যিটো আছে হায়াৰ ছেকেণ্ডেৰী এক্সামৰ এডমিট সেইটো কাৰেক্টলি হৈ আহি যাব আৰু এই দুটাৰ ওপৰত বেছ কৰি ভিত্তিত আপোনাৰ হায়াৰ ছেকেণ্ডেৰী পাছ চাৰ্টিফিকেটৰ যিটো ভুল আছে সেইটো কাৰেক্টলি আপুনি কাৰেক্ট কৰিব পাৰিব সেইটো কাৰেক্ট হৈ যাব কেনেকৈ যদি আপুনি কাৰেকশ্যন কৰাব হায়াৰ ছেকেণ্ডেৰীৰ প্ৰথম প্ৰচেছ আপোনাৰ হায়াৰ ছেকেণ্ডেৰী কাৰ্ডটো কাৰেকশ্যন কৰাব
কাৰেকশ্যন হোৱাৰ লগে লগে তাৰপিছত কাৰেক্ট হৈ অহা, যেতিয়া কাৰেক্ট হৈ আহিব নতুন আপুনি ফ্ৰেছ আৰু এটা হায়াৰ ছেকেণ্ডেৰী কাৰ্ড পাব। আৰু নহয় তাতে যদি কিবা তেওঁলোকে একচুৱেলি অভাৰ ৰেটিং নকৰে, মই যিমান জানো ফ্ৰেছ এটা ৰেজিষ্ট্ৰেশ্যন কাৰ্ড ইছ্যু কৰি দিব। সেইটো লৈ গৈ আকৌ আপুনি 5 চাৰ্টিফিকেট কাৰেকশ্যন কৰিবৰ কাৰণে আপুনি এপ্লাই কৰিব লাগিব। তাতো যদি ৰিকুৱাৰ্ড ফি থাকে আপুনি ফি পে কৰিব, যদি কিবা ফৰ্মেলিটি থাকে আপুনি ফৰ্মেলিটি কৰিব, ফৰ্মটো জমা দিবই লাগিব কাউন্সিলত গৈ, নহ'লে আপোনাৰ কলেজ নহ'লে যিখন স্কুলৰ পৰা আপুনি হেৰি কৰিছে পাছ কৰিছে তাতে গৈ কণ্টেক্ট কৰিব। বেটাৰ হ'ব আপুনি যদি ডিৰেক্টলি কাউন্সিলত গৈ হেৰি কণ্টেক্ট কৰে। হ'ব পাৰে কাউন্সিলত গৈ পেলাই ডিৰেক্টলি আপোনাৰ কামটো নহ'ব পাৰে, আপোনাৰ স্কুল নহ'লে ইনষ্টিটিউশ্যন নহ'লে কলেজৰ থ্ৰু যাব লাগিব। কাৰণ বেছিভাগ ক্ষেত্ৰত কাৰেকশ্যন মানে এনেকুৱা দেখা পোৱা যায়, বেছিভাগ ক্ষেত্ৰত মই কৈ আছোঁ যে যিখন কলেজৰ পৰা বা স্কুলৰ পৰা আপুনি হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে, তেওঁ যে প্ৰিন্সিপাল আছে তেওঁৰ ফৰৱাৰ্ডিং দৰকাৰ পৰে। মানে আপুনি যদি ফৰ্মেট বা এপ্লিকেশ্যন দিব লাগিব, তাতে আপোনাৰ কলেজৰ থ্ৰু বা স্কুলৰ থ্ৰু যাব লাগিব, তেওঁ ফৰৱাৰ্ডিং দৰকাৰ পৰে। আৰু আপুনি যদি ফৰৱাৰ্ডিং নালাগে, কাৰণ ৰুলছবিলাক চেঞ্জ হৈ থাকে। মই এতিয়া আপোনাক মানে চিয়'ৰ হৈ ক'ব নোৱাৰিম, কাৰণ আপুনি জাষ্ট এইটো গৈ খবৰ ল'ব। যদি দৰকাৰ পৰে তেন্তে আপুনি ফৰৱাৰ্ডিং লৈ আপুনি ডাইৰেক্টলি কাউন্সিলত গৈ জমা দিব। আৰু যদি স্কুলত বা কলেজত জমা দিলে হৈ যায় তেনেহ'লে তাতে জমা দি দিব। আৰু যদি ফৰৱাৰ্ডিং নাথাকে আপুনি ডাইৰেক্টলি তাতে গৈ জমা দিলে হৈ গ'ল। চ' ফ্ৰেণ্ডছ, ভিডিঅ' চলি থকা অৱস্থাত এটা ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ মোৰ, যদিহে আপুনি প্ৰথমবাৰ মোৰ চেনেলত আহিছে আৰু চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, আপোনাৰ আগৰ পৰা ভিডিঅ' চাই আছে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে মই ৰিকুৱেষ্ট কৰিম ফ্ৰেণ্ডছ, আপুনি জাষ্ট তলত ছাবস্ক্ৰাইব বাটন আছে, আপুনি ভিডিঅ' দেখা অৱস্থাত, ভিডিঅ' চলি থকা অৱস্থাত আপুনি জাষ্ট ছাবস্ক্ৰাইব বাটন এবাৰ টাচ কৰি দিয়ক, চেনেলটো ছাবস্ক্ৰাইব হৈ যাব, লগতে বেল আইকন। এয়া আছিল প্ৰচেছটো আপুনি কেনেকৈ কৰিব। আৰু এই প্ৰচেছটো আপুনি ক'ত কৰিব পাৰিব, আপুনি যিখন ইনষ্টিটিউট বা কলেজৰ পৰা HS পাছ কৰিছে, হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে, তাতে গৈ এই বস্তুবিলাক ডকুমেণ্টবিলাক ছাবমিট কৰিব পাৰিব। আৰু নহ'লে আপুনি ডিৰেক্টলি আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলত গৈ জমা দিব লাগিব। যদিহে আপোনাৰ যদি ফৰৱাৰ্ডিঙৰ দৰকাৰ পৰে, তেন্তে আপোনাৰ কলেজৰ থ্ৰুত বা আপোনাৰ স্কুল যিটো আছে হায়াৰ ছেকেণ্ডেৰী য'ত কৰিছে তাৰ থ্ৰুত যাব লাগিব। বন্ধুসকল, এয়া আছিল আমাৰ আজিৰ ভিডিঅ' ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, নিজৰ ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰিব, ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰিব। আৰু এটা কথা, মোৰ ফেচবুক পেজ আছে, ছেইম নাম, ফেচবুকত গৈ চাৰ্চ কৰিব জব চিকাৰ্ছ আছাম, এইখন লাইক আৰু ফ'ল' কৰি ৰাখিব। থেংক ইউ।